சரிதீங்கயா அத்தேரி காக்கி பவுலனே சரிங்கயா மொரா அண்ணா ஓ ஹேட்டோ கி கதா அங்குல்லா மொனா ஜனி பிதர் குன் மொயிசே தேகேடக் হত্যা করা হৈছে কি ইমান দিনৰ পৰা মই কৈ আছো যে ভাড়াঘৰখনৰ দায়িত্ব মোৰ ওপৰত স্বাধীনভাৱে এৰি দিয়া মই পইচা মাৰো বুলি ভয় আৰে কেদিমানৰ পিছত গুটি অসমখনৰ দায়িত্ব লম তেওঁ আৰু মোকে সাধাৰণ ভাড়াঘৰখনৰ দায়িত্ব দিবলে ভয় কৰে ডিসকাস্টিং তহত দুটাৰ কাৰণে প্ৰথমবাৰৰ বাবে মই আজি এনেকুৱা এটা সমস্যাত পৰিলো তহত কোন ধস ভাড়াতিয়া এই এই শুলো তহত দুটাৰ ভিতৰত কোনটোৱে হত্যা কৰিলি এই চাৰিঙীয়াক মানু মচি আমাৰ কেম্পাছো কাল্পিত কত কাল্পিত কত বাকী কত বাকী কাল্পিত কিটা কত ক্রিমিনাল কত ওলাই লাগে ও ও গুটে গ্যাং জড়িত হৈ আছে ও ফুলন দেবিও দেখোন আরে কেও দা চাও ওলাই হোক আমি যেন কি ইচ্ছা হেন কি ভাবিব পাৰো পুলিচৰ মানুহটো ডু আণ্ডাৰষ্টেণ্ড থানাত খবৰ দিলি অ মই থানাত খবৰ দিলো এ মানুহবিলাক ঘুমাই উঠছি একদম দেড় দুই ঘণ্টাৰ ভিতৰত আহি যাব আচ্ছা কাকুতি দা এটো যে মাৰ্ডাৰ কেছ আপুনি কেনেকৈ জানিলা আবাই এইটো মানে কি আৰু কালি ৰাতি মোৰ ঘৰত তেখেতে ভাত খালে এগালমান পুঠি মাছ ভাজা পুঠি মাছো খালে এগালমান তেৰি আপুনি এইগিলাখান কথা কি বকি আছে আকৌ বা পুঠি মাছ খাই মাৰ্ডাৰ হৈছে এইটো কেছ আপুনি কেনেকৈ প্ৰুভ কৰিব এ নহয় মানে এসোপা পুঠি মাছ খোৱাৰ আগতে তেখেতে মোক দুখেৰে কৈছিল ইহঁত ইহঁত গোটেইবিলাকে তেখেতক মানসিক নিৰ্যাতন চলাইছিলে শাৰীৰিক অত্যাচাৰ চলাইছিলে তেখেতে আৰু মোক কৈছিলে ইহঁত ইহঁত গোটেই সোপাই মোক মাৰি পেলাব পাৰে কি কেইটা হলি কিন্তু ৰবাক লাগে সময় নাই কাকতিটা সম্পত্তিবিলাক ভাগ কৰি দিম আৰু তেখেতে চহী কৰি থৈ গৈছে কি কওকচোন কওক তোক যে কোৱা নাই আচল কথাটো এতিয়াহে ওলাইছে দিয়ক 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 কি দিছে দিয়ক মোলৈ থৈছেনে মানে মোৰ কথা কিবা কৈছে কিন্তু এতিয়াই মই সেইবোৰ কথা ক'ব নোৱাৰিম কাৰণ এই গোটেই কেছটো এতিয়া পুলিচৰ হাতত পুলিচৰ দল আহিব পুলিচে এৰেষ্ট কৰিব জেললৈ পঠিয়াব কোৰ্টত খালা কৰিব তাৰপিছতহে যদি হত্যাকাণ্ডত তোমালোক জড়িত নহয় তেতিয়াহ'লে তোমালোকক সসন্মানে মুক্ত কৰি দিব আৰু তেতিয়া তেতিয়া সম্পত্তিবোৰ কাক কেনেকৈ কি দিব পৰা যায় তেতিয়াহে মই ক'ব পাৰিম কিমান দিনমান লাগিব দুই এদিনতে হ'বনে দুই এদিনতে আৰা তোমাৰ মাথা খাৰাপ নেকি হে পাগলা হৈছা নেকি তুমি কমেও পাঁচ ছয় বছৰ লাগিব নহয় জানো কলিতা লাগিবতো মিনিমাম পাঁচ ছয় বছৰ লাগিবই আইচু ছয় বছৰ এই কাও ইয়াৰ পৰা লচন নকৰিবি সব আন্ডাৰ ৰেছ মই তাতে ডেডবডিটো চাই আহো আইৰ মই গৈ আছো আচ্ছা কলিতা এই যে মই কথাখিনি কলো এইখিনি প্ৰমাণ হ'ব নে নহয় তেৰিকা কি প্ৰমাণ নহ'ব হে প্ৰমাণ হ'বই যদি ক্রাইম প্রমাণ হয়ে যায় নহয় ফাঁসি পর্যন্ত হয়ে যাব পারে ঠিকই বল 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 ও কাকতিদা কথাটো থানাক জনে দিয়ে ভালো বহে মই নলে পিছত ভয়া ফুচন দিম কে ইমান সময় মই থানাত কথাটো জন নাই এই মূর্খ ইমান দেরি তোক মই বুঝালো তোর মাথাত একো নোসোমাল হ মই তোক যি কৰিবলৈ কৈছো সেয়া তই কৰি যা পাছত মই নফচোতো হেই কিয় ফচিবি ভাই মই আছো নহয় তোক মই বিপদত পৰিবলৈ নিদিওঁ বুজিলি তাকেইতো বিপদত নপৰিলি হৈ এই কাকতিদা মাৰ্ডাৰ হৈছে বুলি আপুনি খাটাং চিউটো মানে কথা হ'ল কি হে তোক বুজাই একো লাভ নাই তোৰ নিচিনা এই মাথাত মাল নাথাকাবিলাকৰ কাৰণে গোটেই পুলিচ ডিপাৰ্টমেণ্টৰ বদনাম গাধা সেইবোৰ চিন্তা বাদ দে
ছে একেতলৈ বেয়াই লাগিছে, এনেকৈ পৰি থাকিব লগা হৈছে। হয় হে, মানুহ মল্লি বিৰাট কষ্ট পায় নহয় কাকতিদা। ঠিকেই, লৰচৰ কৰিব নোৱাৰে যে এনেকৈ দীঘল দি পৰি থাকিব লাগে, কি কৰিবি উপায়তো নাই। কৃষ্ণ, আত্মাই চিৰশান্তি লাভ কৰক। আত্মা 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 অৰি আত্মা, অ আত্মা অ আত্মা অৰি আত্মা। ভাড়াঘৰখনত নোহোৱা নোপোজা কাণ্ড সুধিছে অ, এইবোৰ কথা এতিয়া ওচৰ চুবুৰীয়া জানক, তাৰ পাছত ভাড়াঘৰ ল'বলৈ কোনো নাহিব আৰু। ইচি চি চি বৰ ডাঙৰ কথা হ'ল, তাৰপিছত আকৌ ভূত চুতৰ কথা আছেই নহয়। ওহো অমুন মুন অমুন, কৃষ্ণ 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 অমুন, এইডালেনৰ ৰুমত কি কৰি থাকে বাৰু? আই মুন, শুনিছ নে নাই, সোনকালে আহ। দেশৰ কথা চিন্তা কৰিবলৈ মোৰ এতিয়া সময় নাই, ঘৰৰ চিন্তা কৰি আহৰি নাই বুজিছ নাই, তাতে ভাড়া ঘৰৰ চিন্তা, তাতে আকৌ মানুহটো মৰিছে। তই যাচোন, দেউতাহঁতে কি কৰিছে চাগে। এতিয়া এই সৰু সৰু কথাবোৰত মই মাথা মাৰি থাকিব নোৱাৰো দেই। কিনো কৈ আছ বাৰু কচোন, মৰা শটো এনেকে ভিতৰত ৰাখি থব নেকি বাৰু? ভতিজাকটো কগে গাঁৱলে সোনকালে মৰা শটো লৈ যাওক, যিমান পাৰে সোনকালে সমস্যাবোৰ আঁতৰক। কি যে কথাবোৰ কৈ আছা নহয় মা, মই এতিয়া ক্ষুদ্ৰ স্বাৰ্থত লাগি থাকিলে নহব নহয়, মই এতিয়া বৃহত্তৰ স্বাৰ্থত চিন্তা কৰিব লাগিব। ধৰি লোৱা গোটেই দেশখনৰ এতিয়া দায়িত্ব মোৰ কান্ধত। পইচা সাধাৰণ বেগ এটা কান্ধত ল'ব নোৱাৰা ল'ৰাটোৱে গোটেই অসমখনৰ দায়িত্ব কেনেকে ল'বি? হা, ল'ব লাগিব। কি কথা কৈছা? আরে, অসমৰ যুব শক্তিয়ে এতিয়া মূর মুখখনলে চাই রয়ে আছে, কিবা এটা হওয়ার আশারে কিবা এটা করার আশারে। পয়সা সোনকালে গৈ চাই আহেচোন যা কি হৈছে। তেরি, মোর সত এতিয়া একদম সময় নাই মা, মোর বহুত কাম। প্রথম কথা হল, বাতৰি কাকতত এটা শোক প্রস্তাব দিব লাগে। দ্বিতীয় কথা, দোষীক উচিত শাস্তি বিহার এটা দাবী জনাব লাগে। এ, তুমি এইবিলাক কথা বুঝি নাপাবা। মই গলে আকৌ এতিয়া গা ধুব লাগিব নহয়। আৰু এই মানুহটো মানে কৈছো নহয়, এনেই বৰ টেঙৰ টেঙৰ দেখাই থাকে, কিছুমান ক্ষেত্ৰত আকৌ একেবাৰে অকৰামি কৰি দিয়ে। নাই, মই ফোন এটা কৰি আহক ক'ব লাগিব, নহ'লে আকৌ কি কৰে ঠিক নাই। বৰ বেয়াকে ফচি গ'লো দেই। অৱশ্যে মোৰ চিন্তা নাই, মই সিদিনা ৰাতি নাছিলোতো, তহঁতিহে আছিলি। মোৰ নাই দেই, মই আজি ৰাতিপুৱাহে আহিছো, কালি ৰাতি মোৰ পাৰ্টি এটা আছিল। ঐ, আমি দুটা সঁচাকে জেললৈ যাব লাগিব নি? সম্পত্তিৰ ভাগ বিচাৰিব আহি এতিয়া এইবোৰহে হলি ন? মই জেললৈ চেললৈ যাবলৈ নাই দেই, আজি এতিয়া গুচিয়ে যাম। ৰ, তই গলে ময়ো যাম, মই কিয় ইয়াত অকলে থাকিম? ঐ, শেষত আমাৰ ডিঙিত ফাঁচডাল দি থৈ পলালে নহব নহয়। হেৰি, মনে মনে থাকক, একদম ডিঙিত টিপা মাৰি মাৰি পেলাম, চিঞৰ বাখৰ কৰি নাথাকিব। মই যাওঁ যাওঁ মানে মই যাওঁ। বেগবোৰ, আমাৰ বেগকেইটা ভিতৰতে থকা নাই জানো? এ হৈ হৈ হৈ, মাৰ্ডাৰ হয় এইটো, 100% মাৰ্ডাৰ হয়। আচ্ছা, থানাত খবৰটো দি দে, বুঝিল নাই? আহক পুলিচ, এনেকৈ ডেড বডি আৰু ক্ৰিমিনেলক সন্মুখত লৈ বহি থাকিব নোৱাৰিতো, আৰু তহঁতৰো পুলিচ নহয়। এ নহয় মানে, ৰাতি ৰাতি ডিউটি দেইটো। ইহ বেটা, কি ডিউটি দিয়ে? ড্ৰাইভাৰ আৰু হেণ্ডিমেনক হেণ্ডচেক কৰা ডিউটি দিয়ে? ঐ, তই দেখোন কৈছিলি, মই বান্দৰ তুমি বান্দৰ কৰা হেণ্ডচেক। এ তেৰে, আপুনি কৰ কথা আনি ক'ত লগাই দেই? ৰচোন, তহঁতৰ থানাৰ সন্মুখত এটা হেণ্ডিমেন বান্দৰে যে জাপ মাৰোতে ট্ৰাকৰ তলত সোমাই গৈছিল, বাচিল নে নাই? তেৰি, সেইটো চিক্ৰেট কথা, আপুনি কৰ কথা আনি যি ক'ত কৈ নহয়, আৰু সেইটো আমাৰ থানাৰ কেছ নহয় নহয়। আচ্ছা, বাদ দিয়া সেইগিলাখান কথা, আচল কথাক লাগি আহক। মানে আহিব, আহি আছে মানে আহি পাবই। ঐ, এক খোজো লচ্ছন নকৰি কৈ দিছোঁ, মই অলপ ৰুমৰ পৰা আহোঁ, কাৱৈ বাচপানৰে চব ফচব কৈ দিছোঁ নহয়। এওঁ ফোন কৰিছে, ইমান ওচৰৰ পৰা পইচা কেইটানো কিয় খৰচ কৰোঁ? হেল্ল', হেৰি শুনিছেনে? অঁ, আহকচোন। অঁ, ঠিক আছে, মই আহি আছোঁ, পুলিচ ফ'ৰ্চো আহি আছে। এইটোৱে সুবৰ্ণ সুযোগ, বেগকেইটা লওঁ আৰু যাওঁ বৈ। ঠিকে কৈছ, বল। অ' কেউদা, ইহঁতৰ সঁচাকৈ পলাবলৈ লৈছে, কিবা এটা কৰক। অবুপাজী পক, তই যি কৰ কৰ, মই কিন্তু মাইকী মানুহৰ মাৰ খাব নোৱাৰো। আপোনালোকে আমাক বহুত সহায় কৰিছে, আমি সদায় মনত ৰাখিম। ময়ো মনত ৰাখিম, আৰু যদি আপোনাৰ মন যায় গাঁৱলৈ যাব দেই, এতিয়া আহিছো।
ভাগৰ লাগিছে, অকণমান ৰেষ্ট লৈ নবহিব, থিয় থাকিব লাগিব। অঁ থিয় থাকক। হেৰা ভৈৰৱী, শুনিছা? হেৰি ভৈৰৱীৰ দেহা এইফালে ক, ভৈৰৱী নাই নেকি? নাই ভৈৰৱী নাই, চৰাই উৰি গ'ল, গাঁও পাবগৈ। কি আগবঢ়াইছে সুপার বেসবল 33 কেশ কালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেগা ক্যাম প্রেগনেন্সি ডিটেকশন কিট আর খুশখবরি ঘর বেঠে আর ইন্ডিকা ইজি হেয়ার কালার কমলা কমলা অ কমলা তুমি ফোন কৰিলা, সেইকাৰণে মই দৌৰি আহিলো, মই একো খোৱা নাই এতিয়া। হেৰি বয়স হৈছে মানে আপুনি সব কথা পাহৰি গৈছে, ওলাওক ওলাওক বুলি কৈছো নহয়, ওলাওক ওলাওক। অ' ওলাম বাৰু, কিন্তু মই ওলাব যে লাগে, মোৰ ভুলটো কি কোৱা? বুজিছা, আজি তামাম চিঞৰ বাখৰ কৰিব লগা হলহে, উহ ইমান ভাগৰ লাগিছে। সোনকালে পঠোৱাৰ ব্যৱস্থা কৰক। কথা সেইটো, এৰা তাকে চেষ্টা কৰি আছো বুজিছা, কিমান সোনকালে ইয়াৰ পৰা পঠিয়াব পাৰো। সোনকালে যাওক, আৰু এটা কথা, এবাৰ কিন্তু পাছফাল দি আহিব, নহলে তাতে পানী এবাল্টি ঢালি গাটো ধুই আহিব। অ'কে, মই ডেডবডিক পঠিয়াই থৈ আহোঁ। আচ্ছা, ডেডবডিয়ে বা নিজে যাব পাৰিব নে নোৱাৰে? কি তোমাকে চাই থাকো দিয়া, উহ বুলি নোকোৱা, দেটছ ফাইন। ঐ চুলুম, শেষত আমি দুটাহে থাকিলো, কাৰো দেখোন দেখা দেখিয়ে নাই। তাকেহে, পুলিচ আহিব বুলি ক'লে, এতিয়ালৈকে পুলিচৰো দেখা দেখি নাই। হেৰা বুজিছনে, পলাবও নোৱাৰোঁ, পলাইনো থাকিবি ক'ত? মোৰতো বিশ্বাসেই নহয় অসমৰ বাহিৰৰ কোনোবা গাঁৱত পলাই থাকিম বুলি। এ ময়ো পলাই গৈ যোৰহাটৰ মধ্যগৰুমাত থাকিব নোৱাৰোঁ নহয়, তাত মোৰ এটা নাম আছে, ৰেপুটেশ্যন এটা আছে। ভয় নকৰিবি বুজিছন নাই, আমি যেতিয়া একো কৰাই নাই, ভয় কৰিবলৈ কি ডাল আছে? জেল খাটিম, লাগিলে দুবছৰ হ'লেও জেল খাটিম। ভৈৰৱী, অ ভৈৰৱী, হেৰা ভৈৰৱী, শুনিছা? হেৰি ভৈৰৱীৰ দেহা এইফালে ক, ভৈৰৱী নাই নেকি? নাই ভৈৰৱী নাই, চৰাই উৰি গ'ল, গাঁও পাবগৈ। কি গাঁও? ৱাহ, মই ৰাশিফল গণনা কৰি থাকোঁতে গুচি গ'ল। চেহ, এই ৰসেশ্বৰ চাৰেঙে মৰিব নোৱাৰে নহয়, মই শুদ্ধ অন্তৰে তন্ন তন্নকৈ চাইছোঁ, কোনো কাৰণতে মৰণযোগ নাই, বহুতদিনে আয়ু। এই জ্যোতিষী ডাঙৰীয়া, একো লাভ নাই বুজিছে, একো লাভ নাই, সকলো স্বস্থানে গমন কৰিছে, চাৰিঙীয়াটো ওপৰলৈ গ'ল, বাকী দুটা পলাই পতং দিলে, আমি দুটাহে থাকিলোঁ, আগন্তুক দিনকেইটাত আমাৰ দিন কেনেকৈ যায় সেইটোকে চাই দিয়কচোন। এ ৰ'ব, ভৈৰৱীয়ে মোক এনেকৈ এৰি থৈ কিয় গুচি গ'ল বাৰু? নাই নাই, মই গৈ পামগৈনে বাৰু, ৰখাব লাগিব, মোৰ এনেকৈ চন্দ্ৰ সূৰ্য গ্ৰহ নক্ষত্ৰ বৃহস্পতি সকলোলৈ গুচি যাব নোৱাৰিব নহয়। ভৈৰৱী, অ ভৈৰৱী, ভৈৰৱী, অ কি হ'ল? ঢেকুৰা কুকুৰক পিছফালৰ পৰা শিলগুটি মাৰিলে, কেং কেংকৈ যে দৌৰে, তেনেকৈ দৌৰি পলাল কিয়? অ মালিক খুৰা, আমাৰ গাত অকণো দুখ নাই, সিহঁত দুটা পলাল। আচ্ছা, পলাল একেবাৰে নে? সজাৰ পৰা চৰাই উৰি গ'লে ঘূৰি আহে জানো, অৱশ্যে চিন্তা কৰিব নালাগে, পুলিচে যেনে তেনে বিচাৰি আনিব। আচ্ছা, আকৌ ঘূৰি অহাৰ কিবা চান্স? বেগ চেগ লৈ গৈছে, আমাৰ গাত কিন্তু অকণো দুখ নাই, সেইকাৰণে এনেকে বহি আছো। গুড, ভেৰি গুড, সিহঁত নাহেতো,
বলক মোৰ লগত ভিতৰ অ কাকতি মই কিন্তু ডেড বডি দাঙিব নোৱাৰো দেই মোৰ মানে তাবিছ এটা আছে ডেড বডি চলে কামত নাহে তাৰ তাবিছ তাবিছৰ লগতে এনেকুৱা বস্তু কিছুমান চিঙি আনিম গমেই নাপাবি মই আকৌ চকুৰে ফুল দেখিছো নেকি সঁচাই নাই ভাই ডেড বডিটো কেলি গ'ল অ কাকতি ডেড বডি মানে চাৰিঙীয়া ভূত হ'ল নেকি অকে দা মই অথনি কওঁতে আপুনি বিশ্বাস কৰা নাছিল নহয় বুজিছে মানুহটোৰ ধন সম্পত্তিৰ প্ৰতি বহুত হেঁপাহ আছিল ভূত হ'বই অ কাকতি আমাৰ কি হ'ব একো নহয় বিচাৰক ভালদৰে বিচাৰক নিশ্চয় ওলাব তেওঁৰ যে হেৰি নালাগিব তেনে কোনো কথা নাই বিচাৰক ভালদৰে বিচাৰক চাৰিঙীয়া অ চাৰিঙীয়া চাৰিঙীয়া আত্মা মাতিছে নেকি মানে পলাল পুলিচৰ ভয়ত এনেকৈ পলাল যে সিহঁতে আকৌ আহিবলৈ সাহস নকৰিব এওঁলোক আছে বুলি মই গম নাপাওঁ নহয় আপুনি মাতি দিলে মই সোমাই আহিলো কি হ'ব এতিয়া চাৰিঙীয়া মৰা নাই কালি ৰাতি মোৰ ঘৰত এগালমান পুঠি মাছ চপৰক চপৰককৈ চুবাই চাৰিঙীয়া মৰিব নোৱাৰে এই গোটেইবিলাক হ'ল মোৰ প্লেন এই ইহঁত দুটা গ'ল নেকি গ'ল মানে পলাল পুলিচৰ ভয়ত এনেকৈ পলাল যে সিহঁতে আকৌ আহিবলৈ সাহস নকৰিব অৰে কেওঁক চিন্তা কৰিব নালাগে ইহঁত দুটাক খেদিবৰ কাৰণে আমি এইবিলাক নাটক কৰিছিলোঁ আৰু চাৰিঙীয়া আপুনি কিন্তু সাংঘাতিক এক্টিং কৰিলে দেই এৰা বৰ পিয়াহ লাগিছিল বাহিৰলৈ যোৱাটো টনাটনি লাগিছিল বৰ কষ্ট পালোঁ দেই অৱশেষত উদ্ধাৰ হ'লোঁ কাকতি আপোনাক কিন্তু অশেষ ধন্যবাদ ইটছ অ'কে অৰে কেওঁত বাবু বলক আকৌ যদি এনেকুৱা ধৰণৰ দুই নম্বৰী প্লেন বনাই নহয় মই হয় আপোনাক তিহাৰ জেল নহয় আন্দামানৰ কালা পানীলৈ পঠিয়াই দিম মাষ্টাৰ মাইণ্ড হ আৰু এই থাইলেণ্ড মাগুৰ মই কি কি ক'লোঁ শুনিলে নহয় চবেই ভাবিছে যে ইয়াক মই ইমান দিন ভাড়াঘৰত কিয় ৰাখিছোঁ একচুৱেলি ই মোৰ এনেকুৱা এটা কোমল অংগত কামুৰি ওলমি আছে নহয় ইয়াক মই এতিয়া টানি নমাইও আনিব নোৱাৰো কোমল অংগটো ছিঙি যাব উপায় নাই আৰে বলক চাহ খাব আপোনাৰতো বহুত কষ্ট হৈছে নহয়নে বাৰু কষ্ট অলপ হৈছে কষ্ট অলপ হৈছে দুই নম্বৰী কৰোঁতে কষ্ট অলপ হৈছে মোৰ এতিয়াহে বিশ্বাস হৈছে আপুনি কিন্তু মানুহ মাৰি দিব দেই এতিয়াহে মই অলপ ভালকৈ উশাহ ল'ব পাৰিছোঁ বহক মই পানী গ্লাছ খাই আহি আছোঁ ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ ভাড়াঘৰ
আগবঢ়ালে সুপার বেসমল 33 কেশ কালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে আর ইন্ডিকা ইজি হেয়ার কালার